নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু যিটো ৰিক্ৰুইটমেণ্ট আহিছে সেইটো চাবৰ কাৰণে আপোনালোকক মই ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকটোৰ যোগেদি আহি যাব আপোনালোকে। যদিও ইয়াত কোৱালিফিকেশ্যন নিমিলে আপোনালোকে বেলেগ জব আপডেটবোৰ চাব পাৰিব হোম পেজত গৈ। আৰু ইয়াৰে যিটো আপোনালোকৰ IBPS ক্লাৰ্কৰ ৰিক্ৰুইটমেণ্ট আহিছিলে, 12,000টা পোষ্ট খালী আছিলে। আৰু ইয়াৰে ভিতৰত অসমৰ কাৰণে আছিলে 189টা, অৰ্থাৎ 189 পোষ্ট আছে অসমৰ কাৰণে। তো ইয়াত আপোনালোকে চাব জেনেৰেল 99, EWS, OBC, ST, SC প্ৰাৰ্থীৰ কাৰণে আছে, অৰ্থাৎ ক'বলৈ গ'লে সকলো কাষ্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব। এতিয়া ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব। পোষ্টটোৰ নাম হৈছে আপোনালোকৰ বেংকৰ যোনখিনি কেৰাণী থাকে কাগজ পত্ৰ জমা লোৱা সেইবিলাকৰ নিচিনাই, ক'বলৈ গ'লে বেংক ক্লাৰ্ক হয়। তো ইয়াতে আপোনালোকৰ অসমৰ বাবে আছে 189 পোষ্ট, আৰু এইখিনিৰ কাৰণে আবেদন কৰিবলৈ আপোনালোকৰ 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত থাকিব লাগিব। কিন্তু ইয়াতে ৰিলেক্সেশ্যন দিছে ST, SC 5 বছৰ, OBC, MOBC 3 বছৰ, PWD 10 বছৰ। তো যদি আপোনালোকৰ কোৱালিফিকেশ্যনৰ লগতে বয়সটো মিলে আবেদন নিশ্চয় কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যনটো বিচাৰিছে গ্ৰেজুৱেট ডিগ্ৰী ইনি ডিচিপ্লিন, যিকোনো আপোনালোকে গ্ৰেজুৱেট কৰিলে আবেদন কৰিব পাৰে। লগত আপোনালোকৰ লাগিব কম্পিউটাৰ চাৰ্টিফিকেট। এটা দৃশ্য দেখা পাইছে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব আপোনালোকৰ, যিকোনো কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তো এইখিনি মন দিব, যদি আপোনালোকে গ্ৰেজুৱেট ডিগ্ৰী পাছ কৰিছে তেতিয়াহে আবেদন কৰিব পাৰিব। অৰ্থাৎ আপোনালোকে যদি লাষ্ট টাইম পঢ়িছে বা পাছ কৰিছে চাৰ্টিফিকেট পোৱা নাই তেতিয়াহ'লে আবেদন কৰিব নোৱাৰিব, কাৰণ আপোনালোকে মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট আপলোড কৰিব লাগিব। তেতিয়া আপোনালোকে ষ্টেট লেংগুৱেজটো জানিব লাগিব যিটো অসমৰ হয়। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ কেনেকুৱা কি কি ছাবজেক্টৰ ওপৰত পৰীক্ষাটো পাতিব। দুটা পৰীক্ষা পাতিব, ফাৰ্ষ্ট টায়াৰ আৰু ছেকেণ্ড টায়াৰ। যদি আপোনালোকে ফাৰ্ষ্ট টায়াৰ এক্সামিনেশ্যনত পাছ কৰে তেতিয়াহ'লে ছেকেণ্ডটো দিবলৈ পাব। আৰু যিটো IBPS পৰীক্ষা পাতিব তাৰ অধীনত আপোনালোকে এনেকুৱাবিলাক বেংকত চাকৰি পাব। তো যিখিনি অসমত আছে, এলাহাবাদ বেংক আছে, অন্ধ্ৰ বেংক, বেংক অফ বৰোদা, বেংক অফ ইণ্ডিয়া, এইবিলাক যোনকেইটা আমাৰ অসমত আছে অসমৰবিলাক পাব। ইউকো বেংক আছে, ইউনিয়ন বেংক আছে, পাঞ্জাব নেশ্যনেল, এইবিলাকত আপোনালোকৰ পোষ্টিং দিব। তো বহুতখিনি পোষ্ট আছে অসমৰ কাৰণে, যথেষ্ট ইম্পৰ্টেণ্ট হয় এইবিলাক। এইবিলাক আপোনালোকৰ চেলাৰী বহুত ভাল দিব। তো আপোনালোকৰ অসমত যিখিনি চাকৰি ওলাই সেইবিলাকত এপ্লাই কৰাতকৈ এইবিলাকত এপ্লাই কৰিলে ইজিলি পাব, কাৰণ আপোনালোকৰ যোনকেইটা পৰীক্ষা পাতে পৰীক্ষাকেইটাত পাছ কৰিলে আপোনালোকে আৰামত চাকৰিটো পাব। আৰু এক্সামিনেশ্যনবিলাকো আপোনালোকে সকলোখিনি অসমতে দিব লাগিব, সেইটো ফালৰ পৰা আপোনালোকৰ কোনো টেনশ্যন নাই। ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ এইকেইখন ডিষ্ট্ৰিক্টত আপোনালোকৰ পৰীক্ষা হ'ব। আৰু ফাৰ্ষ্ট টায়াৰ পৰীক্ষাটো এইকেইখন ডিষ্ট্ৰিক্টত হ'ব, আৰু ছেকেণ্ড টায়াৰটো হ'ব গুৱাহাটীত, ঠিক আছে। এপ্লিকেশ্যন ফিজটো দিব লাগিব 100 টকা ST, SC প্ৰাৰ্থীয়ে, আৰু জেনেৰেল OBC MOBCসকলে 600 টকা দিব লাগিব। গতিকে এপ্লিকেশ্যন ফিজটো অকণমান বেছি হয়। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। যদি আপোনালোকে ইচ্ছা কৰে বা কোৱালিফিকেশ্যন মিলিছে তেতিয়াহ'লে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাইটো ষ্টাৰ্ট হ'ব 17 ছেপ্টেম্বৰৰ পৰা আৰু লাষ্ট ডেট হৈছে 9 অক্টোবৰ। তো আপোনালোকে লিংক পাই যাব এই ৱেবছাইটত আহিলে। যোনদিনা আপোনালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হয় সেইদিনা আপোনালোকে লিংকত আহি এপ্লাই কৰি ল'ব। তাৰ কাৰণে ভিজিট কৰিব লাগিব assamjobsnews.com অফিচিয়েল ৱেবছাইট, যিকোনো ব্ৰাউজাৰ টাইপ কৰি আপোনালোকৰ মোবাইলত ছেভ কৰি ৰাখিব। অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট আছে সেইটো চাবৰ কাৰণে বা ইয়াতে ক্লিকত যাব। লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব পাৰিব। ইয়াতে যিটো পোষ্ট দেখা পাইছে আপোনালোকে পোষ্টটো শ্বেয়াৰ কৰি দিব, তেতিয়া তেওঁলোকো পাই যাব। ইয়াতে ফেচবুক, হোৱাটছআপ অপশ্যন আছে। তেতিয়ালৈ ইমানেই, ধন্যবাদ।